বন্ধুত্ব অধিক মজবুত হৈ গৈ আছে ৰাছিয়া আৰু উত্তৰ কোৰিয়া এবাৰ বন্ধুত্বৰ এই উপহাৰ হিচাপে ৰাছিয়াই বা ভ্লাডিমিৰ পুটিনে ৰাছিয়াৰ ৰাষ্ট্ৰপতি গৰাকীয়ে উত্তৰ কোৰিয়াৰ এক নায়ক কিম জং উনলৈ আগবঢ়ালে এক বিশেষ উপহাৰ আৰু এই উপহাৰ কি জানেনে এখন বিশেষ গাড়ী কিম জং উনৰ ব্যক্তিগত ব্যৱহাৰৰ বাবে এই গাড়ীখন উপহাৰ হিচাপে দিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে এখন ৰাছিয়াত নিৰ্মিত গাড়ী অৰ্থাৎ ৰাছিয়ান মেড গাড়ীখন উপহাৰ দিয়া হৈছে উত্তৰ কোৰিয়াৰ এক নায়ক শাসক গৰাকী আৰু ইয়ে কি সূচাইছে স্বাভাৱিকতে শেহতীয়াকৈ কিম জং উনে ৰাছিয়া ভ্ৰমণ কৰিছে আৰু অতি শীঘ্ৰে হয়তো ৰাছিয়াৰ ৰাষ্ট্ৰপতি গৰাকীয়ে তেওঁ উত্তৰ কোৰিয়া ভ্ৰমণ কৰিব তাৰ মাজতে এই উপহাৰ আদান প্ৰদানৰ এক প্ৰক্ৰিয়া যেন আৰম্ভ হৈছে অৱশ্যে কি মডেলৰ গাড়ী উপহাৰ দিয়া হৈছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি গৰাকীৰ ফালৰ পৰা কিম জং উনক সেই বিষয়ে বিশেষ কোনো তথ্য সদৰি কৰা নাই উত্তৰ কোৰিয়াই পৰ্যটনৰ পৰা প্ৰতিৰক্ষা খণ্ডলৈকে বিভিন্ন দিশত এই দ্বিপাক্ষিক যি এক সম্পৰ্ক সেয়া দিনক দিনে যেন শেহতীয়াকৈ মজবুত হৈ গৈ আছে ৰাছিয়া আৰু উত্তৰ কোৰিয়াৰ মাজত আৰু ইয়ে যদি কেতিয়াবা আমেৰিকাৰ বাবে মূৰৰ কামোৰণি হৈ পৰাৰ এটা ইংগিত দিছে এই বিষয়টো কিন্তু এতিয়া চৰ্চাত আছে যে দুয়োখন দেশে এতিয়া খুব সঘনাই এই ধৰণৰ বৈঠক বা এই ধৰণৰ তেওঁলোকে আদান প্ৰদানত মিলিত হৈছে উত্তৰ কোৰিয়াৰ ৰাজধানী পিয়ংগাঙৰ যি মূল যি তেওঁলোকৰ ৰাজ্যিক টিভি আছে বা ৰাজ্যিক যি তেওঁলোকৰ সংবাদ প্ৰতিষ্ঠান আছে সেই সংবাদ প্ৰতিষ্ঠানে সদৰি কৰিছে যে কিম জং উনৰ ব্যক্তিগত ব্যৱহাৰ তেওঁ কৰিব পৰাকৈ সেই এখন বিশেষ গাড়ী ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আগবঢ়াইছে উপহাৰ হিচাপে তেওঁলৈ কিম জং উনৰ ভগ্নী য় জঙে কৈছে বা তেওঁ এটা স্পষ্ট ইংগিত দিছে যে এই উপহাৰে কি সূচাইছে আচলতে এই উপহাৰে তেওঁৰ মতে এই ধৰণৰ এটা মজবুত সম্পৰ্ক যে আৰু দিনক দিনে গাঢ় হৈ গৈ আছে সম্পৰ্ক যে আৰু ভাল হৈ গৈ আছে দুয়োখন দেশৰ মাজত তাকেই সূচাইছে বুলি তেওঁ কৰিছে মন্তব্য গুৰুত্বপূৰ্ণ যে কিম জং উনৰ ভগ্নী য় জং তেওঁ কিন্তু যথেষ্ট এগৰাকী শক্তিশালী নেত্ৰী দেশখনত যোৱাটো বছৰ আমাৰ দৰ্শকৰ যদি মনত আছে কিম জং উনে ৰাছিয়া ভ্ৰমণ কৰিছিল আৰু একেবাৰে শেহতীয়াকৈ ৰাছিয়াৰ কেইবাগৰাকীও পৰ্যটকে উত্তৰ কোৰিয়া ভ্ৰমণ কৰে উত্তৰ কোৰিয়া ভ্ৰমণ কৰা এনেকুৱা ঘটনাবোৰ খুব কমেই দেখা যায় আৰু বিশেষকৈ কোভিড মহামাৰীৰ সময়ছোৱাৰ পিছত এয়া খুব উল্লেখনীয় এটা দিশ বুলি ক'ব পাৰি নিশ্চিতৰূপে কিয়নো উত্তৰ কোৰিয়াই নিজৰ সীমান্ত একেবাৰে বহিৰ্বিশ্বৰ বাবে বন্ধ কৰি ৰাখিছিলে এই কোভিড কালছোৱাৰ পিছৰে পৰা তেনে ক্ষেত্ৰত পৰ্যটকৰ বাবে ৰাছিয়াৰ পৰ্যটকৰ বাবে তেওঁলোকে ৰঙাদলিচা পাৰি দিছিল অৰ্থাৎ সম্পৰ্ক বা বন্ধুত্ব দুয়োখন দেশৰ মাজত সঁচাকৈ এটা নতুন পৰ্যায়লৈ লৈ যোৱাৰ বাবে দুয়োখন দেশে চেষ্টা কৰি আছে আচলতে উত্তৰ কোৰিয়াৰ একনায়ক শাসকগৰাকী তেওঁৰ নিজৰ কিছু ষ্টাইলৰ বাবে জনাজাত তেওঁ বহু লাক্সাৰী গাড়ী তেওঁ ব্যৱহাৰ কৰে দামী দামী গাড়ী তেওঁ ব্যৱহাৰ কৰে এটা বিশেষ চখ আছে তেওঁৰ এই নিজৰ বাহনৰ ক্ষেত্ৰত বা নিজে ব্যৱহাৰ কৰা বাহনৰ ক্ষেত্ৰত আৰু তাৰ মাজতে এই যি উপহাৰ ৰাছিয়াৰ পৰা দিয়া হৈছে এয়া বিশেষ উপহাৰ হিচাপে গণ্য কৰা হৈছে যি নহওক এই উপহাৰৰ আদান প্ৰদানে বা ৰাছিয়াই উপহাৰ দিয়া এই বিষয়টোক লৈ হয়তো পশ্চিমীয়া দেশসমূহে কিছু ইয়াক আন এক দৃষ্টিভংগীৰে নিশ্চয়কৈ চাব কিয়নো উত্তৰ কোৰিয়াই হওক বা ৰাছিয়াই হওক এই দুয়োখন দেশৰ ওপৰত বিভিন্ন প্ৰতিবন্ধকতা আৰোপ কৰি থোৱা আছে বা বিভিন্ন তেওঁলোকৰ ওপৰত যিহেতু চেংচন আছে তেনে পৰিপ্ৰেক্ষিতত দুয়োখন দেশে ইজনে আনজনৰ কাষত থিয় দি আন এক বাৰ্তা তেওঁলোকে গোটেই বিশ্বলৈ দিবলৈ বিচাৰিছে তাৰ সমান্তৰালকৈ বা তাৰ পৰিপ্ৰেক্ষিতত কি পদক্ষেপ বা কেনেকুৱা ধৰণৰ মন্তব্য পশ্চিমীয়া দেশসমূহে বিশেষকৈ আমেৰিকাই কৰে সেয়াও হ'ব লক্ষণীয় কিন্তু ইতিমধ্যে উত্তৰ কোৰিয়া আৰু ৰাছিয়াই স্পষ্ট কৰি দিছে যে পৃথিৱীয়ে যিভাৱে ভাবক তেওঁলোকৰ সম্পৰ্ক আন এক পৰ্যায়লৈ তেওঁলোকে লৈ যাবলৈ সম্পূৰ্ণ সাজু হৈ আছে